নাগালেণ্ডৰ দুৰ্বৃত্তৰ অসমৰ ভূমিত খেন চকু কাৰ্বি আংলঙৰ বনাঞ্চলৰ ভূমি বেদখলৰ চেষ্টা নাগালেণ্ডৰ দুৰ্বৃত্তৰ নাগালেণ্ড আৰু কাৰ্বি আংলঙৰ সীমান্তৱৰ্তী অঞ্চল ধনশিৰ বনাঞ্চলত নগা দুৰ্বৃত্ত গোপনে বেদখল চলাবলৈ অপচেষ্টা চলোৱাৰ দৃশ্য সামাজিক মাধ্যমৰ ভাইৰেল হোৱা সৃষ্টি হৈছে চাঞ্চল্যৰ নগা দুৰ্বৃত্তৰ কাৰ্বি আংলঙৰ ভূমি থকা বনাঞ্চল কাটি বসতি স্থাপন কৰাৰ যুঁজা চলোৱাৰ অৱস্থাতেই স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰি খেদি পঠিয়াই যদিও নগা দুৰ্বৃত্তৰ এনে কাৰ্যক লৈ তীব্ৰ প্ৰতিক্ৰিয়া আজি পৰা নাই বিদে আৰু এইটো জানে আছে না ডিমাচাগ লামাটি আছে আপনি খান আলি চালি চাবলে পাইছে পানে দে হুমাই কিনে আপনি খান না মিছা মিছি লাগা এইটো কাম নকৰিবি দে পিছতে আমিতো গামৰা আছে দে জীৱি আছে দে আমি মৰম প্ৰভু বুজাই আছে দে আপনি খান নিজৰ নিজৰ মানুহ হৈ কিনে আপনি খান নেহালা কাম নকৰিবি মানুহ লাগা পাঁচশ হাজাৰ এইটো লাগা দুই লাখ কথা নহয় মেইনটো মানুহ মানুহটো মানুহ নিচিনা ভাৱনা কৰিব লাগে দেই দেই এইটো কাৰণ আপুনি কাৰণ বাৰ পৰা চাবে জংঘল থাকিছে বোলেতো ডাঙৰ ডাঙৰ গছ থাকিব ইফালে নিচিনা এনেকৈ থাকিবতো না ইটো ইটো জুৰিব লগা মাটি আছেতো আপুনি কাৰণ জানিব লাগেতো বস্তি বস্তু আছে দেই খুলি দিব গ'লেতো কিতাপে পাৰে হ'লে মানুহখন মন ডাঙৰ কৰি কিনি এ এইটোতো জুৰিব লগা মাটি আছে সেইখিনি নাকৰে লগা আছে ইফালেতো চব কৰি কিনি আছে খালি ওচৰ লাগে ইয়াতে নাকৰে লগা আছে দেই মৰম পৰা আপুনি কাৰণ আজিৰ পৰা আৰু দুবাৰ নাহিবি বিয়া হ'ব পিছতে আমি ডাইৰেক্ট কৈ আছোঁ পিছতে বিয়া হৈ যাব পইচা ডাঙৰ কথা নহয় মানুহ মানুহে ডাঙৰ আছে পইচা ডাঙৰ কথা নহয় এইটোৰ পৰা আপুনি মৰম পৰা বুজাই আছে পিছতে নিজৰ নিজৰ পিছতে বিয়া হ'লেতো জামেলা হৈ যাব আমি বুজাইখিনি কৈ আছে আপুনি আপনি কাৰণ এনেকৈ কাটা টাইমতে মানুহ কাৰণে আহি কিনে আপনি কাৰণে ধৰি কিনে পিটিব মাৰিব দুখ কোন পাব আপনি কাৰণ পাবতো এতিয়া বস্তি ওচৰ আছে এতিয়া একশজন একশজন কৰি কিনে আহি যালেতো এতিয়া পাঁচ মিনিট আহি যাব মালিক মালিক কোন আছে আপনি কাৰণ লগা কোন নাগা আছে কোন নাগা আছে নাম নাজানে লৈ কেনে কাম কৰি আছে আপনি চিধা চিধি কৈ দিবি আমি কিন্তু নাকাটিব এনেকুৱা কৈ দিবি এইটো মানুহ লগা পাঙাইখিনি খোলা লগা আছে এইটো মিছা মিছা আপুনি